গুৱাহাটীকে ধৰি দেশৰ তিনিটা বিমানবন্দৰৰ পৰিচালনা হ'ব পিপিপি মডত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত অনুষ্ঠিত কেন্দ্ৰীয় কেবিনেটে অনুমোদন জনালে গুৱাহাটী, জয়পুৰ আৰু তিৰুৱনন্তপুৰম বিমানবন্দৰক লীজত দিয়াৰ সিদ্ধান্তত। এই বিমানবন্দৰসমূহৰ পৰিচালনা, উন্নয়ন আৰু দৈনন্দিন কাৰ্যক্ৰমণিকাৰ প্ৰাইভেট পাব্লিক পাৰ্টনাৰশ্বিপ মডত পৰিচালনা কৰিব আদানী এণ্টাৰপ্ৰাইজ লিমিটেডে। এয়াৰপোৰ্ট অথৰিটি অৱ ইণ্ডিয়াই আহ্বান কৰা নিবিদাত আটাইতকৈ বিশ্বাসযোগ্য আৰু সফল মূল্যৰে এই আদানী এণ্টাৰপ্ৰাইজে লাভ কৰিছে এই দায়িত্ব। আমি পুনৰ জনাইছো যে গুৱাহাটীকে ধৰি দেশৰ তিনিটা বিমানবন্দৰ পৰিচালনা হ'ব পিপিপি মডত আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত অনুষ্ঠিত কেন্দ্ৰীয় কেবিনেটে অনুমোদন জনালে গুৱাহাটী, জয়পুৰ আৰু তিৰুৱনন্তপুৰম বিমানবন্দৰক লীজত দিয়াৰ সিদ্ধান্তত।